নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সংগীতা আজি আকৌ আহিছোঁ। আজি মই কি ৰেচিপি লৈ আহিছোঁ আপোনালোকে হয়তো থাম্বনেইল দেখিয়ে গম পাইছে। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আৰু বহুত কম খৰচতে হৈ যায়। মাত্ৰ অকণমান ধৈৰ্যৰ প্ৰয়োজন হয়। আপোনালোকে এবাৰ এনেকৈ ঘৰতে ফ্ৰেঞ্চ ফ্ৰাই বনাই খাওকচোন। একেবাৰে কিনা ফ্ৰেঞ্চ ফ্ৰাইৰ দৰে হয়। এবাৰ এনেকৈ ঘৰতে ফ্ৰেঞ্চ ফ্ৰাই বনাই খোৱাৰ পিছত পুনৰবাৰ আপোনালোকৰ ইমান পইচাৰে কিনি খাবলৈ কেতিয়াও মন নাযাব। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। তেনেহ'লে বলক এতিয়া ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। এয়া লৈছোঁ মই 4টা ডাঙৰ চাইজৰ আলু। আলুখিনি অকণমান ডাঙৰ হ'লে বেছি ভাল হয়, তেতিয়া আমাৰ ফ্ৰেঞ্চ ফ্ৰাইখিনি দেখিবলৈ ধুনীয়া হয়। বাকী সোৱাদত কোনো ধৰণৰ পাৰ্থক্য নাহে, আলুখিনি সৰুৱে হওক বা ডাঙৰে হওক। এতিয়া মই গোটেইখিনি আলু এনেকৈ বাকলি গুচাই ল'ম। অৱশ্যে ফ্ৰেঞ্চ ফ্ৰাই বনাবলৈ বজাৰত অলপ বেলেগ ধৰণৰ আলু পোৱা যায়, সেই আলুটো নন ষ্টাৰ্চি হয়। মই কিন্তু আমাৰ ৰেগুলাৰ আলুটোকে ব্যৱহাৰ কৰিছোঁ। এই আলুটোৰেও ফ্ৰেঞ্চ ফ্ৰাই ধুনীয়া হয়, একেবাৰে কিনা ফ্ৰেঞ্চ ফ্ৰাইৰ দৰে হয়। আলুখিনি মোৰ বাকলি গুচোৱা হৈ গ'ল। এতিয়া মই আলুখিনি এনেকৈ স্লাইচ কৰি অলপ সৰু সৰু পিছত কাটি ল'ম। এয়া চাওক, আলুৰ পিচবোৰ আমাৰ ঠিক এনেকুৱা ধৰণৰ হ'ব লাগে। বেছি ডাঙৰো নহয় আৰু বেছি সৰুও নহয়, আৰু গোটেইবোৰ আলুৰ পিচ একে সমানৰ হ'ব লাগে। তেতিয়াহে আমাৰ ফ্ৰেঞ্চ ফ্ৰাইখিনি একেটা সময়তে ধুনীয়া মচমচীয়া হৈ আহে। এতিয়া মই এটা বাতিত এনেকৈ পানী লৈ লৈছোঁ আৰু কাটি লোৱা আলুখিনি তাতে থৈ গৈছোঁ। যদি আপোনালোকে আলুটো কাটিবলৈ অসুবিধা পায় তেনেহ'লে এনেকৈ অকণমান ছাইডটো কাটি ল'ব আৰু আলুটো এনেকৈ বহাই ল'ব। তেতিয়া আলুটো লৰচৰ নকৰে আৰু কাটিবলৈ সুবিধা হয়। এয়া চাওক, গোটেইখিনি আলু মই এনেকৈ কাটি ল'লোঁ। আলুখিনি মই এতিয়া ধুনীয়াকৈ 3-4 বাৰমান ধুই ল'ম, যাতে আলুখিনিত থকা বগা বগা পানীখিনি সম্পূৰ্ণ নাইকিয়া হৈ যায়। এয়া চাওক, আলুখিনি মই ধুনীয়াকৈ ধুই ল'লোঁ। পানীখিনিও আমাৰ ধুনীয়া পৰিষ্কাৰ হৈ গৈছে। এতিয়া মই পানীখিনিও পেলাই দিম। এতিয়া মই ইয়াতে আলুখিনি ডুব যোৱাকৈ ঠাণ্ডা পানী দি দিছোঁ। এয়া মই নৰ্মেল ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ইচ্ছা কৰিলে ফ্ৰিজৰ ঠাণ্ডা পানী ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ইয়াতে ডাঙৰ চামুচ এখনেৰে এচামুচ নিমখ দি দিছোঁ। নিমখ অলপ বেছি হ'লেও কোনো কথা নাই। নিমখ দিলে কি হয়, আলুখিনিৰ ভিতৰত আমাৰ ধুনীয়াকৈ নিমখখিনি সোমাই যায়, আৰু যদি আলুখিনি অলপ চলপ মাৰ থাকিও যায় সেইখিনিও ধুনীয়াকৈ ওলাই যায়। ইয়াতে আপোনালোকে এচামুচ নেমু ৰস বা এচামুচ ভিনেগাৰো দি দিব পাৰে। কিয় দিব লাগে সেইটোও মই কৈ আছোঁ বাৰু। এতিয়া মই আলুখিনি আধা ঘণ্টাৰ বাবে এনেকৈ ঢাকি থৈ দিম। এয়া আমাৰ আধা ঘণ্টা হৈ গ'ল। এতিয়া মই আলুখিনি এনেকৈ খৰাহী এটাত বাকি ল'ম। যদিহে আপোনালোকে আলুখিনি তিয়াওতে ভিনেগাৰ বা নেমু ৰস ব্যৱহাৰ কৰে তেনেহ'লে আলুখিনি এনেকৈ অকণ বহলাই দি আধা ঘণ্টামান এনেকৈ শুকাই ল'ব পাৰে। ভিনেগাৰ বা নেমু ৰস ব্যৱহাৰ নকৰাকৈ যদি আলুখিনি আমি বেছি সময় থৈ দিওঁ তেনেহ'লে আলুখিনিত আমাৰ ক'লা ৰং ধৰি যাব। আৰু যদি আপোনালোকে ভিনেগাৰ বা নেমু ৰস ব্যৱহাৰ নকৰে তেনেহ'লে এনেকৈ এখন কিচেন টাৱেলত আলুখিনি লৈ ল'ব আৰু ধুনীয়াকৈ মুচি ল'ব, যাতে আলুখিনিত অকণো পানী নাথাকে। এয়া চাওক, আলুখিনি মই অকণো পানী নোহোৱাকৈ ধুনীয়াকৈ মচি ল'লোঁ। এফালে মই গেছটো জ্বলাই কেৰাহী এখন পাতি দিছোঁ গৰম হ'বলৈ। কেৰাহী আমাৰ ধুনীয়া গৰম হৈ গৈছে। এতিয়া মই ইয়াতে ৰিফাইন তেল দি দিছোঁ প্ৰয়োজন অনুসৰি। ফ্ৰেঞ্চ ফ্ৰাই ভাজিবলৈ অকণমান তেল বেছিকৈ প্ৰয়োজন হয়। এতিয়া মই তেলখিনি মিডিয়াম গৰম হ'বলৈ দিম। তেলখিনি আমাৰ মিডিয়াম গৰম হৈ গৈছে। এতিয়া মই ইয়াতে আলুখিনি অলপ অলপকৈ এনেকৈ দি দিম। এবাৰতে বহুত বেছি আলু দি নিদিব, তেলখিনি ডুব যোৱাকৈ এবাৰত যিমান দিব পাৰি সিমানখিনিহে দিব। এতিয়া মই এই আলুখিনি 3-4 মিনিটমানৰ কাৰণে ভাজি ল'ম। গেছৰ ফ্লেমটো মই মিডিয়াম টু হাইত ৰাখিছোঁ। যদিহে আপোনালোকে কিনা ফ্ৰেঞ্চ ফ্ৰাইৰ দৰে খাব বিচাৰে তেনেহ'লে আলুখিনি দুবাৰ ফ্ৰাই কৰিব লাগে, তেতিয়াহে আমাৰ ফ্ৰেঞ্চ ফ্ৰাইখিনি ধুনীয়া মচমচীয়া হয়। এয়া আমাৰ 4 মিনিট হৈ গৈছে। এতিয়া মই আলুখিনি এনেকুৱা ধৰণৰ খৰাহী এটাত উঠাই ল'ম আৰু বাকী থকা আলুখিনি এনেকৈ একেটা পদ্ধতিৰে ভাজি ল'ম। এয়া চাওক, গোটেইখিনি আলু মোৰ ভাজা হৈ গ'ল। গোটেই আলুখিনি মই 2টা বেটছত ভাজি ল'লোঁ। এয়া চাওক, আলুখিনি আমাৰ ঠিক ইমানটো হিচাপত সিজাকৈ ভাজিলে হ'ল। এতিয়া মই এই আলুখিনি ধুনীয়াকৈ ঠাণ্ডা হ'বলৈ দিম। আলুখিনি অকণমান মই এনেকৈ বহলাই দিছোঁ। অকণমান ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে ফ্ৰিজাৰত থৈ ঠাণ্ডা কৰি ল'ব পাৰে। ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে এই আলুখিনি জিপলক বেগ এটাত ভৰাই এমাহলৈ ফ্ৰিজাৰত ষ্ট'ৰ কৰি থৈ দিব পাৰে আৰু যেতিয়াই প্ৰয়োজন হয় তেতিয়াই উলিয়াই ফ্ৰাই কৰি খাব পাৰে। এয়া চাওক, আলুখিনি আমাৰ ধুনীয়া ঠাণ্ডা হৈ গৈছে। এতিয়া মই এইখিনি আকৌ ফ্ৰাই কৰি ল'ম।
এইফালে মই তেল গৰম হ'বলৈ থৈ দিছোঁ। তেলখিনি মোৰ ধুনীয়া গৰম হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিম। এতিয়া মই ইয়াতে আলুখিনি অলপ অলপকৈ এনেকৈ দি দিছোঁ। এবাৰতে বহুত বেছি আলু দি নিদিব, নহ'লে আমাৰ আলুখিনি ভাঙি যাব পাৰে। আৰু যদি আপোনালোকৰ ফ্ৰেঞ্চ ফ্ৰাই বাস্কেট আছে তেনেহ'লে তাতেও ফ্ৰাই কৰি ল'ব পাৰে। এতিয়া মই আলুখিনি অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ম। আৰু গেছৰ ফ্লেমটো মই মিডিয়াম টু হাইত ৰাখিছোঁ। আলুখিনি আপোনালোকে এনেকৈ মাজে মাজে তল ওপৰ কৰি দিব, তেতিয়াহে আলুখিনি আমাৰ চাৰিওফালে ধুনীয়া ক্ৰিস্পি হৈ আহিব। এয়া চাওক আলুখিনি আমাৰ ৰঙচুৱা হৈ আহিছে। আলুখিনি এনেকৈ তেলত ওপঙি আহিছে, তাৰমানে আমাৰ আলুখিনি মচমচীয়া হৈ আহিছে। গেছৰ ফ্লেমটো কিন্তু মিডিয়াম টু হাইতে ৰাখিব, একেবাৰে ল' কৰি নিদিব, নহ'লে আলুখিনিৰ ভিতৰত তেল সোমাই যাব আৰু খাবলৈ বেয়া হ'ব। এতিয়া মই আলুখিনি তেলৰ পৰা উঠাই ল'ম। এয়া দেখিলে নহয় আপোনালোকে ফ্ৰেঞ্চ ফ্ৰাই বনাবলৈ কিমান সহজ হয়। ফ্ৰেঞ্চ ফ্ৰাই বনাওঁতে অকণমান ৰৈ ৰৈ বনাবলগীয়া হয় কাৰণে মাত্ৰ অকণমান ধৈৰ্য ধৰিবলগীয়া হয়। মোৰ যিমানখিনি প্ৰয়োজন হয় সিমানখিনিয়ে লৈছোঁ আৰু বাকীখিনি ষ্ট'ৰ কৰি থৈ দিছোঁ। আৰু যেতিয়াই প্ৰয়োজন হ'ব আকৌ একে পদ্ধতিতে এনেকৈ ফ্ৰাই কৰি ল'ম। কাৰণ ফ্ৰেঞ্চ ফ্ৰাই গৰমে গৰমে খালেহে আচল মজাটো আহে। এয়া শুনা পাইছেনে বাৰু আপোনালোকে? এয়া মই শব্দটো আপোনালোকক অকণমান শুনাই দিছোঁ। শব্দটো শুনিয়ে হয়তো আপোনালোকে অনুমান কৰিব পাৰিছে আমাৰ ফ্ৰেঞ্চ ফ্ৰাইখিনি কিমান মচমচীয়া হৈছে। এতিয়া মই আপোনালোকক এটা ভাঙি দেখুৱাওঁ। এয়া চাওক কিমান ধুনীয়া হৈছে আমাৰ ফ্ৰেঞ্চ ফ্ৰাইখিনি। এতিয়া মই ইয়াতে অকণমান জালুকৰ গুড়ি ছটিয়াই দিছোঁ, অকণমান চাট মছলা ছটিয়াই দিছোঁ আৰু অকণমান ক'লা নিমখো ছটিয়াই দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে জলকীয়া গুড়িও ল'ব পাৰে। এতিয়া মই এইখিনি ধুনীয়াকৈ মিহলাই ল'ম। আৰু এই ফ্ৰেঞ্চ ফ্ৰাইখিনি গৰমে গৰমে অকণমান ৰেষ্টুৰেণ্ট ষ্টাইলত সজাই লওঁ। এয়া মই লগতে লৈ লৈছোঁ অকণমান ঘৰতে বনোৱা টমেট' চচ। যদি আপোনালোকে মোৰ এই টমেট' চচৰ ৰেচিপিটো চোৱা নাই তেনেহ'লে ভিডিঅ'টোৰ শেষত লিংকটো দিয়া আছে, চাব পাৰেগৈ। এইখিনিকে যদি আমি কিনি খাবলৈ যাওঁ তেনেহ'লে কিমান দাম পৰে নহয় জানো? যিসকলে কিনি খায় তেওঁলোকে বাৰু ভালকৈ জানে। গতিকে বন্ধুসকল, এই লকডাউনত আপোনালোকে এনেকৈ ফ্ৰেঞ্চ ফ্ৰাই ঘৰতে বনাই খাওকচোন আৰু আবেলি সময়খিনি পৰিয়ালৰ সকলো সদস্যৰ লগত উপভোগ কৰক। ফ্ৰেঞ্চ ফ্ৰাই ইয়াম্মি। তেনেহ'লে বন্ধুসকল, কেনে লাগিলে মোৰ আজিৰ এই ৰেচিপিটো? যদি ভাল লাগিছে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, আকৌ আহিম এটা নতুন ৰেচিপিৰ সৈতে। মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।